শেহতীয়াভাৱে জুবিন গাৰ্গে কটন বিশ্ববিদ্যালয়লৈ গৈ পেলাই অসম জাতীয় পৰিষদৰ ওপৰত যি কটু মন্তব্য আগবঢ়াইছে, আচলতে তেওঁ এইটো ৰাজনৈতিকভাৱে উদ্দেশ্যপ্ৰণোদিতভাৱেহে তেওঁ এই মন্তব্য আগবঢ়াইছে। তেওঁ জাতীয় পৰিষদক ফটুৱা পাৰ্টি বুলি কৈছে। আচলতে এইটো বৰ অসংবিধানিক শব্দ, এজন শিল্পীৰ মুখত তেনেধৰণৰ শব্দ শোভা নাপায়। আৰু আমি জুবিন গাৰ্গৰ এই বক্তব্যক আমি গৰিহণা দিছোঁ। জুবিন গাৰ্গৰ নিজৰ ব্যক্তিত্ব কি আছে? তেওঁ মঞ্চত মদ খাই গীত পৰিৱেশন কৰে, মঞ্চত তেওঁ অশ্লীল শব্দ ব্যৱহাৰ কৰি ৰাইজক কথা কয়। গতিকে তেওঁৰ চৰিত্ৰটো আচলতে কেনেধৰণৰ? তেওঁ যে এটা ৰাজনৈতিক পাৰ্টিক, ৰাজনৈতিক দলক যে ফটুৱা পাৰ্টি বুলি আখ্যা দিয়া কৈছে, আচলতে তেওঁৰ নিজৰে যোগ্যতা নাই। তেওঁ এতিয়া বিজেপি দলৰ হাতৰ পুতলা হৈ কাম কৰিছে, তেওঁ ৰাজনৈতিক উদ্দেশ্যপ্ৰণোদিত কথা তেওঁ ক'বলৈ আৰম্ভ কৰিছে। গতিকে আমি তেওঁক এনেধৰণৰ বক্তব্য নিদিবৰ কাৰণে আমি তেওঁৰ আহ্বান জনাইছোঁ। তেওঁ বিজেপিৰ হৈ কাম কৰিছে নেকি? বৰ্তমান জুবিন গাৰ্গে বিজেপি দলৰ হাতৰ পুতলা হৈ কাম কৰিছে। তেওঁ সেই সময়ত কা আন্দোলনক বিৰোধ কৰি পেলাই আন্দোলন কৰিছিল, কিন্তু পিছত তেওঁ লাহে লাহে কি হ'ল যে কা আন্দোলনৰ বিৰোধ কৰি যিখিনি তেওঁ শিল্পী হিচাপে তেওঁ যিখিনি আগবাঢ়িব লাগিছিল সেই আগ নবঢ়া হ'ল। তেওঁ ৰখি গ'ল, এটা বিন্দুত গৈ পেলাই তেওঁ ৰখি গ'ল। তেওঁ এতিয়া চৰকাৰৰ বহতীয়া হিচাপে, চৰকাৰৰ যি কাৰ্যসূচী, চৰকাৰৰ নীতি আদৰ্শক সমৰ্থন কৰা কামহে তেওঁ কৰিবলৈ আৰম্ভ কৰিছে। গতিকে আমি জুবিন গাৰ্গক তেওঁ এনেধৰণৰ উদ্দেশ্যপ্ৰণোদিত ভাষণ আৰু নিদিবৰ বাবে আমি আহ্বান জনাইছোঁ। কিন্তু দেখা যায় জুবিন গাৰ্গে অসমৰ যিখিনি সমস্যা সেই সমস্যাখিনিক লৈ মাত মতা পৰিলক্ষিত হোৱা নাই। জুবিন গাৰ্গে কেতিয়াও আচলতে অসমৰ মৌলিক সমস্যাৰ ওপৰত তেওঁ মাত মাতি অহা নাই। তেওঁ কা আন্দোলনক বিৰোধ কৰি এসময়ত স্থিতি লৈছিল, পাছতো তেওঁ তেন্তে বলিষ্ঠ স্থিতি লোৱাৰ পৰা তেওঁ বিৰত থাকিল। গতিকে আমি তেওঁ দেখিছোঁ যে তেওঁ আচলতে ধন সম্পত্তি ঘটাতেই ব্যস্ত, আন শিল্পীৰ যি চৰিত্ৰ সেই চৰিত্ৰ তেওঁ হেৰুৱাইছে। শেহতীয়াভাৱে জুবিন গাৰ্গে কটন বিশ্ববিদ্যালয়লৈ গৈ পেলাই অসম জাতীয় পৰিষদৰ ওপৰত যি কটু মন্তব্য আগবঢ়াইছে, আচলতে তেওঁ এইটো ৰাজনৈতিকভাৱে উদ্দেশ্যপ্ৰণোদিতভাৱেহে তেওঁ এই মন্তব্য আগবঢ়াইছে। তেওঁ জাতীয় পৰিষদক ফটুৱা পাৰ্টি বুলি কৈছে। আচলতে এইটো বৰ অসংবিধানিক শব্দ, এজন শিল্পীৰ মুখত তেনেধৰণৰ শব্দ শোভা নাপায়। আৰু আমি জুবিন গাৰ্গৰ এই বক্তব্যক আমি গৰিহণা দিছোঁ। জুবিন গাৰ্গৰ নিজৰ ব্যক্তিত্ব কি আছে? তেওঁ মঞ্চত মদ খাই গীত পৰিৱেশন কৰে, মঞ্চত তেওঁ অশ্লীল শব্দ ব্যৱহাৰ কৰি ৰাইজক কথা কয়। গতিকে তেওঁৰ চৰিত্ৰটো আচলতে কেনেধৰণৰ? তেওঁ যে এটা ৰাজনৈতিক পাৰ্টিক, ৰাজনৈতিক দলক যে ফটুৱা পাৰ্টি বুলি আখ্যা দিয়া কৈছে, আচলতে তেওঁ নিজৰে যোগ্যতা নাই। তেওঁ এতিয়া বিজেপি দলৰ হাতৰ পুতলা হৈ কাম কৰিছে, তেওঁ ৰাজনৈতিক উদ্দেশ্যপ্ৰণোদিত কথা তেওঁ ক'বলৈ আৰম্ভ কৰিছে। গতিকে আমি তেওঁক এনেধৰণৰ বক্তব্য নিদিবৰ কাৰণে আমি তেওঁৰ আহ্বান জনাইছোঁ। তেওঁ বিজেপিৰ হৈ কাম কৰিছে নেকি? বৰ্তমান জুবিন গাৰ্গে বিজেপি দলৰ হাতৰ পুতলা হৈ কাম কৰিছে। তেওঁ সেই সময়ত কা আন্দোলনক বিৰোধ কৰি পেলাই আন্দোলন কৰিছিল, কিন্তু পিছত তেওঁ লাহে লাহে কি হ'ল যে কা আন্দোলনৰ বিৰোধ কৰি যিখিনি তেওঁ শিল্পী হিচাপে তেওঁ যিখিনি আগবাঢ়িব লাগিছিল সেই আগ নবঢ়া হ'ল। তেওঁ ৰখি গ'ল, এটা বিন্দুত গৈ পেলাই তেওঁ ৰখি গ'ল। তেওঁ এতিয়া চৰকাৰৰ বহতীয়া হিচাপে, চৰকাৰৰ যি কাৰ্যসূচী, চৰকাৰৰ নীতি আদৰ্শক সমৰ্থন কৰা কামহে তেওঁ কৰিবলৈ আৰম্ভ কৰিছে। গতিকে আমি জুবিন গাৰ্গক তেওঁ এনেধৰণৰ উদ্দেশ্যপ্ৰণোদিত ভাষণ আৰু নিদিবৰ বাবে আমি আহ্বান জনাইছোঁ। কিন্তু দেখা যায় জুবিন গাৰ্গে অসমৰ যিখিনি সমস্যা সেই সমস্যাখিনিক লৈ মাত মতা পৰিলক্ষিত হোৱা নাই। জুবিন গাৰ্গে কেতিয়াও আচলতে অসমৰ মৌলিক সমস্যাৰ ওপৰত তেওঁ মাত মাতি অহা নাই। তেওঁ কা আন্দোলনক বিৰোধ কৰি এসময়ত স্থিতি লৈছিল, পাছতো তেওঁ তেন্তে বলিষ্ঠ স্থিতি লোৱাৰ পৰা তেওঁ বিৰত থাকিল। গতিকে আমি তেওঁ দেখিছোঁ যে তেওঁ আচলতে ধন সম্পত্তি ঘটাতেই ব্যস্ত, আন শিল্পীৰ যি চৰিত্ৰ সেই চৰিত্ৰ তেওঁ হেৰুৱাইছে। শেহতীয়াভাৱে জুবিন গাৰ্গে কটন বিশ্ববিদ্যালয়লৈ গৈ পেলাই অসম জাতীয় পৰিষদৰ ওপৰত যি কটু মন্তব্য আগবঢ়াইছে, আচলতে তেওঁ এইটো ৰাজনৈতিকভাৱে উদ্দেশ্যপ্ৰণোদিতভাৱেহে তেওঁ এই মন্তব্য আগবঢ়াইছে। তেওঁ জাতীয় পৰিষদক ফটুৱা পাৰ্টি বুলি কৈছে। আচলতে এইটো বৰ অসংবিধানিক শব্দ, এজন শিল্পীৰ মুখত তেনেধৰণৰ শব্দ শোভা নাপায়। আৰু আমি জুবিন গাৰ্গৰ এই বক্তব্যক আমি গৰিহণা দিছোঁ। জুবিন গাৰ্গৰ নিজৰ ব্যক্তিত্ব কি আছে? তেওঁ মঞ্চত মদ খাই গীত পৰিৱেশন কৰে,
মঞ্চত তেওঁ অশ্লীল শব্দ ব্যৱহাৰ কৰি ৰাইজক কথা কয়। গতিকে তেওঁৰ চৰিত্ৰটো আচলতে কেনেধৰণৰ? তেওঁ যে এটা ৰাজনৈতিক পাৰ্টিক, ৰাজনৈতিক দলক যে ফটুৱা পাৰ্টি বুলি আখ্যা কৈছে, আচলতে তেওঁ নিজৰে যোগ্যতা নাই। তেওঁ এতিয়া বিজেপি দলৰ হাতৰ পুতলা হৈ কাম কৰিছে, তেওঁ ৰাজনৈতিক প্ৰতিশ্ৰুতিৰ কথা তেওঁ ক'বলৈ আৰম্ভ কৰিছে। গতিকে আমি তেওঁক এনেধৰণৰ বক্তব্য নিদিবৰ কাৰণে আমি তেওঁৰ আহ্বান জনাইছোঁ। তেওঁ বিজেপিৰ হৈ কাম কৰিছে নেকি? বৰ্তমান জুবিন গাৰ্গে বিজেপি দলৰ হাতৰ পুতলা হৈ কাম কৰিছে। তেওঁ সেই সময়ত কা আন্দোলনক বিৰোধ কৰি পেলাই আন্দোলন কৰিছিল, কিন্তু পিছত তেওঁ লাহে লাহে কি হ'ল যে কা আন্দোলনৰ বিৰোধ কৰি যিখিনি তেওঁ শিল্পী হিচাপে তেওঁ যিখিনি আগবাঢ়িব লাগিছিল সেই আগ নবঢ়া হ'ল, তেওঁ ৰখি গ'ল, এটা বিন্দুত গৈ পেলাই তেওঁ ৰখি গ'ল। তেওঁ এতিয়া চৰকাৰৰ বহতীয়া হিচাপে, চৰকাৰৰ যি কাৰ্যসূচী, চৰকাৰৰ নীতি আদৰ্শক সমৰ্থন কৰা কামহে তেওঁ কৰিবলৈ আৰম্ভ কৰিছে। গতিকে আমি জুবিন গাৰ্গক তেওঁ এনেধৰণৰ উদ্দেশ্যপ্ৰণীত ভাষণ আৰু নিদিবৰ বাবে আমি আহ্বান জনাইছোঁ। কিন্তু দেখা যায় জুবিন গাৰ্গে অসমৰ যিখিনি সমস্যা সেই সমস্যাখিনিক লৈ মাত মতা পৰিলক্ষিত হোৱা নাই। জুবিন গাৰ্গে কেতিয়াও আচলতে অসমৰ মৌলিক সমস্যাৰ ওপৰত তেওঁ মাত মাতি অহা নাই। তেওঁ কা আন্দোলনক বিৰোধ কৰি এসময়ত স্থিতি লৈছিল, পাছতো তেওঁ তেনেধৰণৰ বলিষ্ঠ স্থিতি লোৱাৰ পৰা তেওঁ বিৰত থাকিল। গতিকে আমি তেওঁ দেখিছোঁ যে তেওঁ আচলতে ধন সম্পত্তি ঘটাতেই ব্যস্ত, আন শিল্পীৰ যি চৰিত্ৰ সেই চৰিত্ৰ তেওঁ হেৰুৱাইছে। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিওর, ম্যানিকিওর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিওর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আর ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট কর। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।